হোৱাট ইজ দ্য ডেফিনেশ্যন অব মেৰেজ আপোনালোকে চব পঢ়িছে মেৰেজৰ ডেফিনেশ্যনটো পঢ়া নাই মেৰেজ কি মেৰেজ মিনছ মেৰেজ বিটুইন টু মুছলিম পাৰ্চন হুৱেদাৰ কণ্টেক্টেড বিফৰ অ আফটাৰ কমেন্সমেণ্ট অফ দিছ এক্ট এণ্ড ইনক্লুড ৰি মেৰেজ ইন দ্য ইভেণ্ট অফ ডেথ অফ এনি অফ দ্য স্পাউচেছ অৰ এনি ডিজলিউচন অব এ মেৰেজ অ্যান ইনক্লুড নিকাহ ওর এনি আদার সেমনি বাই হুইচ টু পার্সন আর মেড হাজবেন্ড এন্ড ওয়াইফ ফলোয়িং মুসলিম ল লন্ড ইসলামিক রিচুয়েল তে ম্যারেজ তো আমি কোনো ইন্টারফেয়ার করাই নাই ইসলামিক রিচুয়ালস মতে বিয়া হব উই হেভ একচেপ্টেড দেট গতিকে আপোনালোকে কনফিউজনটো কৰি বাহিৰত বস্তুটো মেছেজটো বেলেগ কৰি নিদিব প্লিজ ৰিড দ্য ডেফিনেশ্যন অৱ মেৰেজ মেৰেজ মিনছ ডেট দুইজন মানুহৰ মাজত বিয়া হ'ব বা ৰিমেৰেজ হ'ব এন কণ্ডিশ্যন কি ফলিং মুছলিম পাৰ্চনেল লন ইছলামিক ৰিচুৱেলছ তাৰমানে প্ৰথম হ'ব বিয়া বিয়াত আমাৰ কোনো কথা নাই মুছলিম ৰিচুৱেলছ আৰু মুছলিম পাৰ্চনেল ল মানি বিয়া হ'লে ইউ আৰ হাজবেণ্ড এণ্ড ৱাইফ তাত লিভিং ৰিলেশ্যনৰ কথাটো নাহেই চ' নিকা যি ধৰণে কৰিব নিকা হৈ গ'ল এতিয়া ইয়াত ইণ্টেণ্ডেণ্ট আৰু চলেম নাইজ মেৰেজৰ কথাটো কিয় আহিছে প্ৰথম আজি অৰ্ডিনেন্স কৰি আমি কাজি ছিষ্টেমটো বন্ধ কৰিলো বহুতখিনি বিয়া মাজত হ'ল গতিকে অলৰেডি বিবাহ কৰা মহিলা পুৰুষ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে ৰখি আছে চ' সেইকাৰণে এটা কেটেগৰী আহিল অলৰেডি মেৰেজ যোনে কাজিত অলৰেডি ৰেজিষ্ট্ৰেশ্যন কৰিলে তাক এইখন এক্টত ক'তো ইলিগেল ডিক্লেয়াৰ কৰা হোৱা নাই আমিনুল ইছলাম চাহাবে ক'লে আজি বিছ বছৰ আগত বিয়া হোৱা মানুহ আহি যাব যিসকলে কাজিত ইয়াত কোনো এটা লাইন নাই য'ত আমি লিখিছোঁ দ্য মেৰেজ অলৰেডি ৰেজিষ্টাৰ্ড বিফৰ কাজি ইজ ডিক্লেয়াৰ্ড ইলিগেল ডেট ৱৰ্ড ইজ নট দে কিন্তু আজি ছমাহ ধৰি অসমত কাজি নাই এই ছমাহৰ ভিতৰত যিখিনি বিয়া হ'ল আৰু বিয়া হ'ব এই দুইখিনি মানুহক আমি ৰেজিষ্ট্ৰেশ্যনৰ সুবিধাটো দিব লাগিব সেইকাৰণে কেটেগৰীজ দুটা চলেম নাইজ এণ্ড ইণ্টেণ্ডেণ্ট ছেকেণ্ড বহুত মুছলমান মহিলা আৰু পুৰুষে বিয়া পাতি ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে আহিব নিকাশ কৰি আহিব আৰু কিছুমানে বিয়া পতাৰ আগতে ৰেজিষ্ট্ৰেশ্যন কৰিব দুইটা কেটেগৰী মানুহক সুযোগ দিব লাগিব ছ' ইণ্টেণ্ডেড শব্দটো কি যে মই আজি চন্দ্ৰমোহন পাটোৱাৰী ছোৱালী ৰণোজ পেগুৰ ল'ৰা বিয়া হ'ল তেওঁলোকে বিয়া পাতি ৰেজিষ্ট্ৰেশ্যন কৰিব আহিব পাৰে দেৰ উল বি আনাডাৰ কেটেগৰী অব এডুকেটেড মুছলিম ফেমিলি যোনে ক'ব যে নহয় আমি ৰেজিষ্ট্ৰেশ্যন আৰু নিকা একেলগে কৰিম লেটাছ গিফ্ট দ্য নটিছ প্ৰায়ৰ ছ' সেইকাৰণে বিবাহিত ব্যক্তিয়েও ইয়াত আহিব পাৰে আৰু ইণ্টেণ্ডেড মেৰেজৰ মানুহো আহিব পাৰে কিন্তু মেৰেজটো কেতিয়া ৰেজিষ্ট্ৰেশ্যন হ'ব যেতিয়া ইছলামিক ফেইথ মতে মেৰেজ আমি নাপাতোৱেই ছাবিষ্টাৰৰ মেৰেজ পতাৰ কোনো অধিকাৰেই নাই মেৰেজ হ'ব লাগিব এজ পাৰ মুছলিম পাৰ্চনেল লণ্ড ইছলামিক ফেথ আৰু নিকাহ হ'ব লাগিব ছাব ৰেজিষ্ট্ৰাৰৰ কাম নিকা কৰা নহয় গতিকে আপোনালোকে চব পঢ়ি আছে ডেফিনেশ্যন ডি টো পঢ়া নাই

যদি কনট্যাক্টেড বিফোর নই মেজর সময় আমি কেনে কে রেজিস্ট্রেশন করি दट স্টিপুলেটেড টাইম শুড বি এই সময় কথাটো লিখি দিব লাগে আপনা লোকে কনট্যাক্টেড বিফোর ইটস আপ টু দ্যাট অ্যাক্ট কই যাব পারে নহব নহ Most people are আগরনি যদি কইতে থাকি তেন কি আপনি রিপিলিং একখনতে লিখা আছে যে এনি এক ডান সেইটো আমি ইলিগেল ডিক্লেয়াৰ কৰা নাই নহয় আপুনি এটা বস্তু এটা ইণ্টাৰপ্ৰিটেশ্যন কিয় আনিছে আগতে কৈছো যে কাজিয়ে যি ৰেজিষ্টাৰ কৰিছে আইন বহিল আইন সন্মত ৰেজিষ্টাৰ কৰিছে আমি যদি ৰিপিলিং এক্টখনত লিখিলোহেঁতেন যে অল মেৰেজলে কাজি উইল বি ডিম টু বি ইিগেল তেতিয়াহে ইলিগেল হ'ব তো আমি নাই কিন্তু বহুত বিয়া দিনতো রেজিস্ট্রেশন নহল আপুনি বিচৰা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউ কোড গুগল প্লে স্টোর পাব এই নিউজ এইটিন এপ